তিনিদিনীয়া বৰষুণৰ মাজত আজি আকৌ এটা এনিভাৰ্চাৰী অলপ লেট হল সো ফার্স্ট গুটা বহি গল অলরেডি শেষ হবলে হল খায় বৰালি মাছ খাই ঔটেঙা বনাইছিলে নেকি সবে খাই একে কৰিলে নেকি পিছটো চাইজটো সমানে আমাৰ জুলি ভাগত বৰালি মাছৰ পিছটো সৰু পৰিলে মানুহজনী ডাঙৰ পঞ্চায়তৰ পৰা নেদেখাওঁ আৰু আজি তাই সদায় দেখাই থাকোঁ তো বৌ চাইজত খালি ডাঙৰ পৰিলে মাজে বেয়া বনালে নেকি চৰাইদেৱ বৰষুণৰ মাজে পাৰ্টি পৰা পাত পেলাব গৈছে নেকি আহিলোঁ সেই চাইডে দি পেলাই দি আৰু আগত যোৱা আগৰ ব্লকটোত এনিভাৰ্চাৰী পাৰ্টি আছিলে সেই সিহঁতৰ বাইদেউ লগত তলত বহি খালা যে কিবা নেকি কাঁহী চুচি খাইছে গৃহস্থনীক নতুনিলৈ যে হেকত তুলি লৈছো খালী থালিয়ে দি বেছি লৈছা নি বাৰু নিজে ৰান্ধিলে কিন্তু মাংসখিনি বহুত ধুনীয়া সোৱাদ হৈছিলে জালুক দিছিলে যে সিদিনাখন ভনীমা বাইদেউ ৰঙলা খাই মই চিন্তা হৈ গৈছিলে কিন্তু একো এফেক্ট নকৰিলে আজি খালো আকৌ মিষ্টাৰ বিনৰ নিচিনা লাগিছে বিস্কুট লৈ আহিছে এয়া চক আমাৰ গুটি দাদাই বহি লৈছে ধুনীয়াকে টেঙা এয়া তিনিটা টেঙা বোলে অকল ক'ব নোৱাৰি এইয়া আমাৰ বাইদেউ আহি আছে বৰ্তমান টেঙা গোন্ধ পাই হেঁহিয়াতে মাৰি দিয়া কালিলে ঘৰ লোৱা আজি ঘৰ একদম ধুনীয়াকে চিজিল কৰি থৈ দিছে ইমান ধুনীয়াকে থৈছে চোৱা